আর বিশেষ খবর এই মুহূর্তৰ এটা বিগ ব্রেকিং যুদ্ধৰ আপডেট ইজৰাইলৰ বিৰুদ্ধে একত্ৰিত হৈছে 56খন ইসলামিক ৰাষ্ট্ৰ 56খন ইসলামিক ৰাষ্ট্ৰ একত্ৰিত হৈছে ইজৰাইলৰ বিৰুদ্ধে আমি জনাইছো এই মুহূৰ্তৰ বিশেষ খবৰ জৰুৰী বৈঠকৰ আহ্বান জনোৱা হৈছে কেইবাখনো ইসলামিক ৰাষ্ট্ৰই জৰুৰী বৈঠকৰ আহ্বান জনাইছে ইজৰাইলৰ বিৰুদ্ধে এতিয়া একত্ৰিত হৈছে বিশ্বৰ 56খন ইসলামিক ৰাষ্ট্ৰ আমি জনাইছো এই মুহূৰ্তৰ যুদ্ধৰ আপডেট কেহতি আপডেট প্যালেস্টাইন কহ কেইবাখনো ইসলামিক ৰাষ্ট্ৰই আহ্বান কৰিছে জৰুৰী বৈঠক প্যালেস্টাইন কহ কেইবাখনো ইসলামিক ৰাষ্ট্ৰই জৰুৰী বৈঠকৰ আহ্বান জনাইছে হামাস শেষ নোহোৱালৈকে আক্ৰমণ চলি থাকিব বুলি হুংকাৰ দিছে ইজৰাইলে নিশা গাজাত আক্ৰমণ কৰিছে ইজৰাইলী সেনাই আমি জনাইছো এই মুহূৰ্তৰ বিশেষ খবৰ 56খন ইসলামিক ৰাষ্ট্ৰ একত্ৰিত হৈছে ইজৰাইলৰ বিৰুদ্ধে কেইবা ঘণ্টা ধৰি এয়াৰ ষ্ট্ৰাইকেৰে গাজাত আক্ৰমণ ইজৰাইলৰ ধাৰাবাহিক এয়াৰ ষ্ট্ৰাইক চলি আছে ধাৰাবাহিক আক্ৰমণ অব্যাহত ৰাখিছে ইজৰাইলে সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে ইজৰাইল এই যুদ্ধ সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে ক্ষমা কৰিব গাজা সম্পূৰ্ণৰূপে ধ্বংসস্তূপত পৰিণত হৈছে মছজিদকে আদি কৰি অট্টালিকা বৃহৎ অট্টালিকা ভাঙি পৰিছে গাজা এতিয়া মৃত্যু উপত্যকালৈ পৰিণত হৈছে ৰাছিয়াৰ সহায় বিচাৰিব প্যালেষ্টাইনে বিচাৰিব ৰাছিয়াৰ সহায় এই মুহূৰ্তৰ আন এটা আপডেট ইজৰাইলৰ বিৰুদ্ধে একত্ৰিত হৈছে 56খন ইছলামিক ৰাষ্ট্ৰ আৰু এতিয়া প্যালেষ্টাইনে ৰাছিয়াৰ সহায় বিচাৰিব ৰাছিয়ালৈ যাব প্যালেষ্টাইনৰ ৰাষ্ট্ৰপতি পুটিনক সাক্ষাৎ কৰিব প্যালেষ্টাইনৰ ৰাষ্ট্ৰপতিয়ে প্যালেষ্টাইন সহ কেইবাখনো ৰাষ্ট্ৰ ইতিমধ্যে একত্ৰিত হৈছে সমগ্ৰ বিশ্ব সম্প্ৰদায় দুটা ভাগত বিভক্ত হৈ পৰিছে ইজৰাইলৰ লগত আছে আমেৰিকা যুক্তৰাষ্ট্ৰ ব্ৰিটেইন ফ্ৰান্সকে আদি কৰি বহুসংখ্যক ৰাষ্ট্ৰ নাটো ৰাষ্ট্ৰসমূহ আছে আৰু ভাৰতবৰ্ষই থিয় দিছে ইজৰাইলৰ পক্ষত পুনৰ কৈছোঁ ইজৰাইলৰ পক্ষত আছে আমেৰিকা যুক্তৰাষ্ট্ৰ ব্ৰিটেইন ফ্ৰান্স ভাৰত আৰু পেলেষ্টাইনৰ পক্ষত আছে ইছলামিক ৰাষ্ট্ৰসমূহ অৰ্থাৎ ইৰাণ ইৰাক কাটাৰ পাকিস্তান এনেকৈ এতিয়া দুটা ভাগত বিভক্ত হৈ পৰিছে আৰু এতিয়া যিহেতু আক্ৰমণ অধিক ভয়াৱহ হৈ পৰিছে গাজা সম্পূৰ্ণৰূপে ধ্বংস হৈ পৰিছে হামাছ সম্পূৰ্ণৰূপে নিষেধ হ'বলৈ আগবাঢ়িছে হামাছক নিষেধ নকৰা পৰ্যন্ত ইজৰাইলে আক্ৰমণ অব্যাহত ৰাখিব বুলি জানিবলৈ দিছে সেই সময়তে এতিয়া অসহায় হৈ পৰিছে পেলেষ্টাইন পেলেষ্টাইনে আহ্বান কৰিছে জৰুৰী বৈঠকৰ 56খন ইছলামিক ৰাষ্ট্ৰ এতিয়া একত্ৰিত হৈছে 56খন ইছলামিক ৰাষ্ট্ৰ আৰু জৰুৰী বৈঠকৰ আহ্বান জনোৱা হৈছে সকলোৱে একত্ৰিত হৈ এইবাৰ যুদ্ধ কৰিব ইজৰাইলৰ বিৰুদ্ধে আৰু ৰাছিয়ালৈ যাব পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি পেলেষ্টাইনৰ ৰাষ্ট্ৰপতিয়ে সাক্ষাৎ কৰিব পুটিনক আৰু অস্ত্ৰ শস্ত্ৰ বিচাৰিব সহায় বিচাৰিব যিহেতু আমেৰিকাই সহায় কৰিছে ইজৰাইলক গতিকে ৰাছিয়াৰ সহায় বিচাৰিব পেলেষ্টাইনে এয়া তৃতীয় বিশ্বযুদ্ধৰ আৰম্ভণি নেকি চাওক দুটা ভাগত সম্পূৰ্ণৰূপে বিভক্ত হৈ পৰিছে যেতিয়া আমেৰিকাই স্পষ্টকৈ অস্ত্ৰ শস্ত্ৰৰে সহায় কৰিম বুলি জানিবলৈ দিছে ইজৰাইলক যেতিয়া আমেৰিকাই স্পষ্টকৈ মুকলিকৈ সমৰ্থন আগবঢ়াইছে মুকলিকৈ সহায় কৰিছে লগালগ ৰাছিয়ালৈ গৈছে ৰাছিয়ালৈ যোৱাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি গতিকে ৰাছিয়া আৰু আমেৰিকাৰ যি সম্পৰ্ক সেই সম্পৰ্কৰ কথা সকলোৱে জানে ৰাছিয়া আৰু আমেৰিকাৰ যি আদৰ্শ সেই আদৰ্শৰ যুঁজখনে এতিয়াও বিশ্ব সম্প্ৰদায় কঁপাই আছে সকলো ইতিহাস জনাই জানে গতিকে ৰাছিয়াৰ সহায় বিচাৰিছে পেলেষ্টাইনে গতিকে তৃতীয় বিশ্বযুদ্ধ হোৱাৰ আশংকা আছে যদি কেনেবাকৈ ৰাছিয়াই পেলেষ্টাইনক সহায় কৰে বা পেলেষ্টাইনলৈ যদি ৰাছিয়াই অস্ত্ৰ ভাণ্ডাৰ পঠিয়াই তেনেহ'লে কিন্তু তৃতীয় বিশ্বযুদ্ধ হোৱাটো 100% নিশ্চিত আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ হ'ব পাৰে তৃতীয় বিশ্বযুদ্ধ আমেৰিকাই অস্ত্ৰ পঠাইছে ইজৰাইললৈ আমেৰিকাই সহায়ৰ হাত আগবঢ়াইছে ইজৰাইললৈ আৰু পেলেষ্টাইনে সহায় বিচাৰিছে ৰাছিয়াৰ গতিকে তৃতীয় বিশ্বযুদ্ধ যিকোনো মুহূৰ্ততে হ'ব পাৰে আৰু লক্ষণীয় হ'ব ভাৰতৰ স্থিতি ইফালে ৰাছিয়া বন্ধু ভাৰতৰ গতিকে কি হ'ব সেয়া হ'ব লক্ষণীয় ৰাছিয়া হৈছে ভাৰতৰ দীৰ্ঘদিনৰ বন্ধু যদি কেনেবাকৈ ৰাছিয়াই পেলেষ্টাইনক সহায় কৰে তেনেহ'লে ভাৰতৰ স্থিতি কি হ'ব সেয়া অতি লক্ষণীয় হৈ পৰিব কি স্থিতি ল'ব ভাৰতে ইতিমধ্যে ভাৰতে ইজৰাইলৰ পক্ষত আছোঁ বুলি স্পষ্টকৈ জানিবলৈ দিছে আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ আমি জনাইছোঁ 56খন ইছলামিক ৰাষ্ট্ৰ একত্ৰিত হৈছে দৃশ্যাংশ আছে আমি ৰাছিয়াৰ সেই খবৰটো জনাইছোঁ যে ৰাছিয়ালৈ যাব পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি আমি দৃশ্যাংশ দেখুৱাম ইজৰাইল আৰু
হামাসৰ যি যুদ্ধ, ইজৰাইল আৰু পেলেষ্টাইনৰ যি যুদ্ধ, যুদ্ধৰ দৃশ্যাংক আমি দেখুৱাম। যুদ্ধৰ দৃশ্যাংক আহিছে, আপডেট আহিছে, আমি যুদ্ধৰ দৃশ্যাংক দেখুৱাম। আমি যুদ্ধৰ দৃশ্যাংকসমূহ দেখুৱাই যাম, কিন্তু তাৰ পূৰ্বে পুনৰ কৈছোঁ ছাপন্নখন ইছলামিক ৰাষ্ট্ৰ একত্ৰিত হৈছে এতিয়া ইজৰাইলৰ বিৰুদ্ধে, আৰু যিকোনো মুহূৰ্ততে ইজৰাইলক কৰিব পাৰে আক্ৰমণ। আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ। আমি টেক্সৰ মাধ্যমলৈ যাম, টেক্সৰ পৰা আমি আকৌ উভতি আহিম। আমি দেখুৱাম এই যুদ্ধ ইজৰাইলে আৰম্ভ কৰা নাছিল আৰু ইজৰাইলে শেষ কৰিব। যুদ্ধৰ মাজতেই ৰাছিয়ালৈ যাব পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি। আৰু এতিয়া ছাপন্নখন ইছলামিক ৰাষ্ট্ৰ একত্ৰিত হৈছে ইজৰাইলৰ বিৰুদ্ধে, আৰু জৰুৰী বৈঠকৰ আহ্বান জনাইছে। ইছলামিক ৰাষ্ট্ৰসমূহ একত্ৰিত হৈ জৰুৰী বৈঠকৰ আহ্বান জনাইছে, আৰু জৰুৰী বৈঠক হ'ব, আৰু জৰুৰী বৈঠকতেই লোৱা হ'ব পাৰে সিদ্ধান্ত যে একত্ৰিতভাৱে ইজৰাইলক আক্ৰমণ কৰা হ'ব। আৰু এই জৰুৰী বৈঠকতেই সম্পূৰ্ণ সিদ্ধান্ত লোৱা হ'ব। জৰুৰী বৈঠকেই গোটেই বিশ্বৰ ভৱিষ্যত নিৰ্ণয় কৰিব। এই বৈঠকত যদি সকলো একত্ৰিত হৈ ইজৰাইলক আক্ৰমণ কৰাৰ সিদ্ধান্ত লয়, তেনেহ'লে কিন্তু তৃতীয় বিশ্বযুদ্ধ নিশ্চিত হৈ পৰিছে। আৰু ৰাছিয়ালৈ যাব পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি। যদি ৰাছিয়ালৈ যায়, ৰাছিয়াই যদি পেলেষ্টাইনক সহায়ৰ হাত আগবঢ়ায়, তেনেহ'লে কিন্তু তৃতীয় বিশ্বযুদ্ধ নিশ্চিত, কিয়নো ইজৰাইলক সহায় কৰিছে আমেৰিকাই। আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ। একত্ৰিত হৈছে 56খন ইছলামিক ৰাষ্ট্ৰ। ইজৰাইলৰ বিৰুদ্ধে একত্ৰিত হৈছে 56খন ইছলামিক ৰাষ্ট্ৰ এই মুহূৰ্তৰ বিশেষ খবৰ। আমি জনাইছো পেলেষ্টাইনসহ কেইবাখনো ইছলামিক ৰাষ্ট্ৰই জৰুৰী বৈঠকৰ আহ্বান জনাইছে। হামাছ শেষ নোহোৱালৈকে এইফালে আক্ৰমণ চলি থাকিব বুলি হুংকাৰ দিছে ইজৰাইলে, আৰু তাৰ মাজতে এখন বিশেষ বৈঠক সমগ্ৰ বিশ্বৰ দৃষ্টি এতিয়া সেই বৈঠকৰ ওপৰত। এই বৈঠকত কি সিদ্ধান্ত লোৱা হ'ব? সমান্তৰালকৈ আন এটা খবৰ আহিছে যে ৰাছিয়ালৈ যাব পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি, ৰাছিয়াৰ সহায় বিচাৰিব। যদি ৰাছিয়াই সহায় কৰে, তেনেহ'লে তৃতীয় বিশ্বযুদ্ধ নিশ্চিত। আৰু 56খন ইছলামিক ৰাষ্ট্ৰই ঐক্যবদ্ধভাৱে আক্ৰমণ কৰিব পাৰে ইজৰাইলক, আৰু হামাছক শেষ কৰাৰ পণ লৈছে ইজৰাইলে, আৰু সেইবাবেই এতিয়া অসহায় পেলেষ্টাইন, অসহায় পেলেষ্টাইনে 56খন ইছলামিক ৰাষ্ট্ৰক একত্ৰিত কৰিছে। পেলেষ্টাইনে, আমি জনাইছোঁ এই মুহূৰ্তৰ বিশেষ খবৰ, হামাছক শেষ নকৰা পৰ্যন্ত, আক্ৰমণ অব্যাহত ৰাখিব ইজৰাইলে। আমি কেতবোৰ দৃশ্যাংক দেখুৱাইছোঁ, আমি স্থিৰ চিত্ৰ দেখুৱাইছোঁ, আমি যুদ্ধৰ দৃশ্যাংক দেখুৱাম। যুদ্ধৰ ভিজুৱেল আহিছে, আমি যুদ্ধৰ ভিজুৱেল দেখুৱাইছোঁ, যুদ্ধৰ দৃশ্যাংক আমি দেখুৱাই আছোঁ। ইয়াৰ ধ্বংসস্তূপত গাজাৰ বৃহৎ বৃহৎ অট্টালিকা শেষ হৈ পৰাৰ দৃশ্যাংক আমি দেখুৱাইছোঁ। তাৰ মাজতে আমি জনাইছোঁ যে 56খন ইছলামিক ৰাষ্ট্ৰ এতিয়া ইজৰাইলৰ বিৰুদ্ধে একত্ৰিত হৈছে, আৰু 3 লাখ সৈন্য সাজু কৰিব পেলেষ্টাইনে, আৰু ৰাছিয়াৰ সহায় বিচাৰিব পুতিনৰ কাষলৈ যাব পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি। আমি দৃশ্যাংক দেখুৱাইছোঁ, কেনেকৈ নিমিকতা ধ্বংস কৰি দিছে। ইজৰাইলৰ ভয়ংকৰ এয়াৰ ষ্ট্ৰাইক, আৰু উৰে নিশা চলিছে এয়াৰ ষ্ট্ৰাইক, আৰু এয়াৰ ষ্ট্ৰাইকৰ ফলত মৃত্যু উপত্যকালৈ পৰিণত হৈছে ইজৰাইল। আমি পুনৰ কৈছোঁ, যদি কেনেবাকৈ ৰাছিয়াই পেলেষ্টাইনক সহায় কৰে, ভাৰতৰ স্থিতি কি হ'ব? কিয়নো ৰাছিয়া আৰু ভাৰতৰ যি সম্পৰ্ক, সেই সম্পৰ্ক আজি দশক ধৰি অতি মধুৰ। গতিকে ভাৰতৰ স্থিতি কি হ'ব, সেয়াও হ'ব কিন্তু লক্ষণীয়। আৰু কেনেবাকৈ যদি ৰাছিয়াই পেলেষ্টাইনক সহায় কৰে, নিশ্চিতভাৱে তৃতীয় বিশ্বযুদ্ধ হ'বই, কিয়নো আমেৰিকাই সহায় কৰিছে ইজৰাইলক।
ইসরায়েলে আমেরিকার সহায় ইতিমধ্যে লাভ করেছে, অস্ত্র শস্ত্র লাভ করেছে। গতিকে রাশিয়ায় যদি প্যালেস্টাইনক সহায় করে তেনেহলে দুই মহাশক্তির পরোক্ষভাবে যুদ্ধ করার নিচিনাই হব। দুই মহাশক্তি হয়েছে রাশিয়া আর আমেরিকা যুক্তরাষ্ট্র, আর এই যুদ্ধ ভবিষ্যতে তৃতীয় বিশ্বযুদ্ধর রূপ লওয়ার সম্ভাবনা আছে। আমি দৃশ্যাঙ্ক দেখাই আছো গাজার দৃশ্য, গাজার দৃশ্যাঙ্ক আমি দেখাই আছো সম্পূর্ণরূপে। এটা গাজা ধ্বংসস্তূপে পরিণত, গাজার রাজপথত এটা কেবলমাত্র মৃতদেহর শাড়ি, হামাস সন্ত্রাসবাদীর মৃতদেহর শাড়ি দেখা গৈছে গাজার রাজপথত। সকল কেবলমাত্র ধ্বংস, চারিওফালে ধোঁয়া, চারিওফালে জুই, তার মাজতেই এনেবুর দৃশ্য। বহু মৃতদেহ উদ্ধার করা হয়েছে, বহু মৃতদেহ এতিয়াও উদ্ধার করব পৰা নাই। মসজিদ ভাঙি চারখার হয়ে পড়েছে, কিয়নো এয়ার স্ট্রাইক চলিছে, ইসরায়েলে পণ লৈছে হামাসক সম্পূর্ণরূপে শেষ করব ইসরায়েলে, আর হিজবুল্লাহকও শেষ করব ইসরায়েলে, আর এটা অসহায় হয়ে পড়েছে প্যালেস্টাইন, অসহায় হয়ে পড়েছে প্যালেস্টাইন। গতিকে ৫৬খন ইসলামিক রাষ্ট্রক একত্রিত করবলে আগবাড়িছে প্যালেস্টাইন। এখন জরুরি বৈঠক হব, আর এই বৈঠকতেই সকল সিদ্ধান্ত লওয়া হব। এই বৈঠকত যদি কেনবাকে সিদ্ধান্ত লওয়া হয় যে ৫৬খন দেশে একেলগে আক্রমণ চলাব ইসরায়েলক, তেনেহলে কিন্তু নিশ্চিতভাবে সমগ্র বিশ্বতেই পড়ব ইয়ার প্রভাব, সমগ্র বিশ্বতে প্রভাব এনেকয়ে পড়ব, নিশ্চিতভাবে ১০০% তৃতীয় বিশ্বযুদ্ধ হব। আমি দেখাই আছো দৃশ্যাঙ্ক দেখাই আছো এই গাজার দৃশ্য। সেই বৈঠকখন কেতিয়া অনুষ্ঠিত হব আর সেই বৈঠকত কি সিদ্ধান্ত লওয়া হব, সকলের দৃষ্টি এটা সেই বৈঠক। ৫৬খন দেশে একেলগে আক্রমণ করব ইসরায়েলক, ইফালে নাটো বাহিনী, আমেরিকা যুক্তরাষ্ট্র, ব্রিটেন, ফ্রান্স, আনফালে ইসলামিক রাষ্ট্র। ৫৬খন রাষ্ট্রে এটা আক্রমণ করব ইসরায়েলক। যদি ইসরায়েলক ৫৬খন রাষ্ট্রে আক্রমণ করে তাহলে আমেরিকা প্রত্যক্ষভাবে এই যুদ্ধ জপিয়াই পড়ব লাগিব, ব্রিটেন প্রত্যক্ষভাবে এই যুদ্ধ জপিয়াই পড়ব লাগিব, আর আমেরিকা যেটা ব্রিটেইন আমেরিকা ফ্রান্স এই যুদ্ধ জপিয়াই পড়ব, ইফালে রাশিয়া গতি তৃতীয় বিশ্বযুদ্ধ হবই তাত কোনো খুঁত নাই। আমি দৃশ্যাঙ্ক কেবলমাত্র এনে বক্তব্য পোৱা গৈছে গাজার আকাশত, গাজাত এতিয়া এনে দৃশ্য এনে বক্তব্য হৈ গৈছে নিবিষতে। আপুনি দেখি আছে এটা অট্টালিকা, সগৌরবে থিয় হয়ে থাকা একটা বিশাল অট্টালিকা চকুর আগত সেকেন্ডর ভিতর ধ্বংসস্তূপত পরিণত হয়েছে, ছাই লৈ পরিণত হয়েছে, এনে দৃশ্য এটা সুলভ হয়ে পড়ছে, পণবন্দী হয়ে পড়ছে হাজার হাজার জনতা। আর হামাসক শেষ নকৰা পর্যন্ত আক্রমণ অব্যাহত রাখব ইসরায়েলে, তাকে লৈ এতিয়া অসহায় হয়ে পড়ছে প্যালেস্টাইন। গতিকে প্যালেস্টাইনে গোটাইছে ৫৬খন ইসলামিক রাষ্ট্র।